অন্যতম জনগোষ্ঠী মেয়াসকলৰ সামগ্ৰিক উন্নয়নৰ দিশ ত্বৰান্বিত কৰাৰ বাবে উপগ্ৰহীয় মেছ স্বায়ত্তশাসিত পৰিষদ গঠন কৰিবলৈ দাবী জনাইছে মেছ কছাৰী জাতীয় পৰিষদে। আনহাতে প্ৰস্তাৱিত উচ্চ সদনত মেছ কছাৰী জাতীয় সংগঠনৰ প্ৰতিনিধিক মনোনীত কৰিবলৈও জাতীয় পৰিষদে দাবী জনায়। দিছপুৰৰ লাষ্টগেটত মেছ কছাৰীসকলে তেওঁলোকৰ দাবী পূৰণৰ বাবে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে মঙলবাৰে। মেছ কছাৰীসকলৰ দাবী সম্পৰ্কে মেছ কছাৰী জাতীয় পৰিষদৰ উপদেষ্টা কৃষ্ণকান্ত মেছে কয়, ইতিমধ্যে যিসকল আমাৰ অসমত মানে চিডিলিংভুক্ত অনুসূচিত জনজাতি আছে তো সেইসকলৰ ভিতৰত মেছসকলো অন্যতম, কিন্তু তাৰ অন্যান্য জনগোষ্ঠীসকলক ইতিমধ্যে মানে তেখেতলোকৰ মানে দাবীৰ ভিত্তি কৰি অটোনোমাছ দিলে, কিন্তু মেছসকলক বঞ্চিত কৰি থৈ গ'ল। আৰু আমি অটোনোমাছ দাবীটো এইকাৰণে আমাৰ মানে আমি কৰিব বিচাৰোঁ যে মেছসকল যিহেতু একেবাৰে আদিম ভূমিপুত্ৰ হিচাপে তেখেতলোকৰ এইটো প্ৰাপ্য, আৰু মেছসকলৰ যিহেতু ইতিমধ্যে আমাৰ চেঞ্চাছ ৰিপৰ্টতো মানে ভুলকৈ মানে এটা হেৰি দেখুৱাইছে 2001 চেঞ্চ 2001ৰ যিটো চেঞ্চাছ সেই চেঞ্চাছত অনলি 48,775 মানে দেখুৱাইছে, কিন্তু কথাটো হ'ল কি এইটো ইমান এটা মাৰাত্মক ভুল, এইটো কি কাৰণে মানে হ'বলৈ পালে, এইটো তেখেতলোকে এইটো মানে কেনেধৰণৰ কি বিবেচনাৰে ক'ত এই মানুহখিনি এছিলমেণ্ট হৈ গ'ল, এই কথাখিনি আমি মানে ৰিপিট কৰিব বিচাৰিছোঁ। আৰু কথাটো হ'ল কি প্ৰতিটো জাতি জনগোষ্ঠীয়ে নিজৰ যিখিনি কলা সংস্কৃতি বজাই ৰাখিবৰ কাৰণে, নিজৰ যিখিনি স্বকীয়তাটো বজাই ৰাখিবৰ কাৰণে, নিজৰ আৰ্থৰ মানে সামাজিক দিশটো আগবঢ়াই লৈ যাবৰ কাৰণে অটোনোমাছৰ প্ৰয়োজন আছে। আৰু যিহেতু চিডুলিংভুক্ত এইকাৰণে কৰা হৈছিল যে যিখিনি পাছখালী জনগোষ্ঠী একেবাৰে পিছ পৰি থকা জনজাতিৰ লোক তেখেতলোকে যাতে আগুৱাই আহিব পাৰে। মেছ কছাৰীসকলৰ উন্নয়নৰ বাবে স্বায়ত্তশাসিত পৰিষদ গঠন খুবেই জৰুৰী বুলি কয় পৰিষদৰ অন্য এজন সদস্যই। তেওঁ কয়, এটলাইট বেচিছ বুলি ক'লে মানে অসমত যিমানকেইটা ডিষ্ট্ৰিক্টত আমাৰ মানুহ সিঁচৰিত হৈ বসবাস কৰি আছে, প্ৰত্যেকখিনি ৰাইজে যাতে এই স্বায়ত্তশাসিতৰ জৰিয়তে সা সুবিধাবোৰ পায় সেইখিনি আমাৰ প্ৰয়োজন। কাৰণ আমি যিখিনি অন্য জনগোষ্ঠীক যেনেকৈ স্বায়ত্তশাসিত প্ৰদান কৰিছে, তেখেতসকলে যেনেকৈ ছেটেলাইট বেচিছত উপগ্ৰহিক ভিত্তিত তেখেতসকলে যেনেকৈ উন্নয়নমূলক কাম কাজ কৰিব পাৰিছে, ঠিক তেনেধৰণে আমাৰ প্ৰয়োজন আছে বুলি ভাবোঁ আৰু সেইখিনি আমাৰ প্ৰাপ্য। এইটো আমি আমাৰ মেছ কছাৰী জনজাতিসকলৰ সৰলতাক যদি চৰকাৰে দুৰ্বলতা বুলি ভাবি আমাক যদি সেউ প্ৰতিমন্ত্ৰণ কৰিবলৈ যায়, তেতিয়া আমি অগণতান্ত্ৰিক হিচাপেও আমি আন্দোলন কৰিবলৈ বাধ্য হ'ম। আৰু এটা কথা আপোনালোকক কৈ থৈছোঁ, আমি অহা 25 তাৰিখে আমি এটা অসম বন্ধৰ নিচিনা কাৰ্যসূচী ল'বলৈ সিদ্ধান্তলৈ গৈ আছোঁ। যদি আমাৰ চব ঠিকে থাকে থাকে আমি অহা 25 জুলাই তাৰিখে আমি আমাৰ ভাতৃ সংগঠন যুৱ পৰিষদৰ ফালৰ পৰা অসম বন্ধৰ কাৰ্যসূচী তেওঁলোকে হাতত লোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।